গোৱালপাৰাৰ চূড়ান্ত বৰ্ষৰ এজন ছাত্ৰই সাজি উলিয়াইছে এটা যন্ত্ৰ, যিটো যন্ত্ৰৰ সহায়ত আখৰ অংকন কৰিব পৰাৰ লগতে আঁকিব পাৰিব ছবি। গোৱালপাৰাৰ বাসিন্দা পাৰভেজ আখতাৰে সাজি উলিয়াইছে এই বিশেষ যন্ত্ৰটি। 8 মাহৰ অন্তত সাজি উলিয়াইছে এই মেচিনটো। ইউটিউবৰ 3D প্ৰিণ্টাৰ দেখি এই মেচিনটো সাজি উলিয়াইছে, কেইবাটাও ছবি আৰু আখৰ আঁকি দেখুৱাইছে। চাওক এই ভিডিঅ'ত।